অসম অরুণাচল সীমান্তৰ পৰা অপহৃত দুই মহৰীক মুকলি কয়লা ব্যৱসায়ীৰ মহৰী জ্ঞান থাপা আৰু লিখক বৰাক জংঘলত এৰি দিয়াৰ তথ্য লাভ এতিয়া সন্দেহযুক্ত অগ্ৰপথীৰ কবলত এজন মহৰী রাজ্যত খুদখুরর বিরুদ্ধে হঠাৎ কঠোর আরক্ষী 48 ঘণ্টাত উজনি নামনির ভিন্ন প্রান্তত অভিযান চলায় অর্ধ শতাধিক খুদখুরক আটক লক্ষিমপুর একনিশায় আরক্ষীর জালত 25 জন খুদখুর মানক বরগোহাই ক্ষমা দান আলফা স্বাধীনর মৃত্যুদণ্ডর দরে চরম শাস্তির রায়দান রদ আলফা স্বাধীনর 5 বছৰলৈ সংগঠনের সদস্য পদর অযোগ্য ঘোষণা আর এবছর শারীরিক শ্রমদানের শাস্তি আত্মসংশোধনের সুবিধার বাবে পরেশ বড়ুয়ালৈ লিখিত আবেদন জানাইছিল মানক বরগোহাই পুনৰ মেট্ৰিক পৰীক্ষাত বিসংগতি কোকৰাঝাৰৰ এম হিম্মত সিংকা পৰীক্ষা কেন্দ্ৰত সমাজ বিজ্ঞানৰ সলনি সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত বিতৰণ 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ পৰীক্ষা জোনাইত নকল যোগানৰ অভিযোগত শিক্ষক চকীদাৰক আটক হাইকমাণ্ডে যি সমষ্টি দিয়ে তাতেই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু গৌৰৱ গগৈ কাজিৰঙাৰ সম্ভাৱ্য প্ৰাৰ্থী ৰজিনা তিৰ্কীক কাষত লৈ এই মন্তব্য সাংসদ গৌৰৱ গগৈ কাজিৰঙা সমষ্টিৰ পৰা পলাব বিচৰা নাই বুলি মন্তব্য যুৱ সাংসদগৰাকীৰ গৌৰৱ গগৈক সমালোচনা প্ৰদ্যুৎ বৰদলৈ আৰু ষষ্ঠবাৰৰ বাবে ইডিৰ সমন অৱজ্ঞা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ দিল্লীৰ আদালতৰ গোচৰৰ শুনানি চলি থকাৰ পৰিপ্ৰেক্ষিতত ইডিৰ সমনক অবৈধ আখ্যা আম আদমী পাৰ্টীৰ নমস্কার আপুনি চাই আছে বিয়লিৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী মানক চলিহাৰ তথ্য বিচাৰি দিশপুৰ থানাত বিশেষ শাখাৰ দল অসম আৰক্ষীৰ বিশেষ শাখাই তদন্তৰ সবিশেষ বিচাৰিছে দিশপুৰ থানাৰ পৰা আলফা শিবিৰত বন্দী হৈ থকা মানক বৰগোহাঁয়ে নাম লৈছিল মানক চলিহাৰ তাৰ পিছতেই পোহৰলৈ আহিছিল মানক চলিহাৰ প্ৰবঞ্চনাৰ কয়লা অধ্যায় পুৰণি গোচৰৰ ফাইল খুলি দিশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানক চলিহাক পশ্চিমবংগৰ পৰা দিশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানক চলিহাক মানক চলিহাৰ হাতত থকা পিষ্টলৰ তথ্য ইতিমধ্যে উদঘাটন কৰিছে আৰক্ষীয়ে মানক বৰগোহাঁইৰ সৈতে চলিহাৰ সম্পৰ্কৰ কথাও তদন্তত পোহৰলৈ অহা নাছিল যাৰ বাবে দিশপুৰ আৰক্ষীয়ে মানক চলিহাৰ বিৰুদ্ধে সন্নিৱিষ্ট কৰিব নোৱাৰিলে কোনো গুৰুতৰ ধাৰা মাত্ৰ 420 আৰু 406 ধাৰাতহে দিশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চলিহাক 10 দিনৰ আৰক্ষীৰ জিম্মাৰ তদন্তত কি কি ওলাল তাৰ তথ্য বিচাৰিছে এতিয়া SBA অধিক খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে দীপাংকৰ দিশপুৰ থানাত প্ৰবঞ্চনাৰ গোচৰত গ্ৰেপ্তাৰ হোৱা মানক চলিহাৰ বৰ্তমান তথ্য বিচাৰি দিশপুৰ থানাত বিশেষ শাখাৰ দল উপস্থিত হৈছে আমি সবিশেষ জানিব বিচাৰিম নিশ্চয় জয়ন্ত চাওক এই মুহূৰ্তত যদি চোৱা যায় তেতিয়াহলে মানক চলিহাৰ বৰ্তমানৰ অৱস্থিতি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰ আৰু যোৱা 25টা দিন পূৰ্বে পশ্চিমবংগৰ পৰা গ্ৰেপ্তাৰ হৈছিল সেইটো ধুৰন্ধৰ মানক চলিহা আৰু তেওঁৰ বিৰুদ্ধে ৰাজ্যৰ কেইবাখনো থানাত কেইবাটাও প্ৰবঞ্চনাৰ গোচৰ আছিলে কিন্তু সেইসমূহ গোচৰৰ ভিত্তিত যদি চোৱা যায় তেতিয়াহলে মাত্ৰ এটা সাধাৰণ দিশপুৰ আৰক্ষী থানাত ৰুজু হৈ থকা পুৰণি গোচৰৰ ভিত্তিত মানক চলিহাক গ্ৰেপ্তাৰ কৰা হৈছিল দুবাৰকৈ তেওঁক আদালতত হাজিৰ কৰোৱা হ'ল অৰ্থাৎ 5 দিন 5 দিন 10টা দিন তেওঁ দিশপুৰ আৰক্ষীৰ জিম্মাত থাকিল তেওঁৰ হাতত উদ্যত মাৰণাস্ত্ৰ আমি দেখিবলৈ সক্ষম হৈছিলো কিন্তু এই আটাইবোৰ যি ভয়ংকৰ কেলেংকাৰী বা আলফাৰ চোৰাংচোৱাৰ সৈতেও নাম হাঙুৰ খাইছিল মানক চলিহাৰ বিভিন্নজনৰ পৰা লাখ লাখ টকা তেওঁ আত্মসাত কৰাৰ তথ্য পোহৰলৈ আহিছিল কিন্তু এই বিগত 10টা দিন ধৰি দিশপুৰ আৰক্ষীৰ জিম্মাত থকা মানক চলিহাৰ পৰা অসম আৰক্ষীয়ে কি তথ্য লাভ কৰিলে কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিলে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলো তাৰপিছত যেন আজি হঠাৎ অসম আৰক্ষীৰ এটা শীৰ্ষ মহলে এই সমগ্ৰ বিষয়টোৰ ওপৰত যেন দৃষ্টিগোচৰ হ'ল তেওঁলোক যেন দৌৰি আহিল থানালৈ তেনেকুৱা এটা দৃশ্য দেখিবলৈ পোৱা গ'ল আজি 6 জনীয়া এটা SBR দলে অৰ্থাৎ যি অসম আৰক্ষীৰ বিশেষ শাখা সেই শাখাই আহি আশাৰ আৰক্ষী আহি আজি দিশপুৰ আৰক্ষী থানাত হাজিৰ হৈছিল হৈ তেওঁলোকে মানক চলিহাৰ কেইবাটাও পুৰণি গোচৰ ফাইল বিচাৰিলে তেওঁলোকে জানিবলৈ চেষ্টা কৰিলে যে 10টা দিন যেতিয়া দিশপুৰ আৰক্ষীৰ জিম্মাত আছিলে মানক চলিহা তেতিয়া তেওঁৰ পৰা কি কি নতুন তথ্য লাভ কৰিবলৈ সক্ষম হৈছিল কাৰণ বিশেষকৈ আলফা কেন্দ্ৰিক বিষয়টোত মানক চলিহাৰ নাম সাঙুৰ খাইছিল কাৰণ বাৰম্বাৰ আজিও যদি চাওঁ তেতিয়াহলে আজিও আলফাৰ শিবিৰৰ ঘাটিৰ পৰা মানক বৰগোহাঁই মানক চলিহাৰ নাম লৈ আজি 5ম ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে গতিকে যদি চোৱা যায় 1ম ভিডিঅ'ৰ পৰা আজিৰ দিনটোলৈকে তেতিয়াহলে মানক চলিহাৰ নামটো বাৰম্বাৰ উচ্চাৰিত হৈ আছে তাৰপিছতো মানক চলিহাৰ বিৰুদ্ধে আৰক্ষীয়ে কিদৰে কেছ ডায়েৰী প্ৰস্তুত কৰিলে তেওঁৰ বিৰুদ্ধে কি কি নতুন তেওঁৰ পৰা তথ্য উলিয়াব পাৰিলে কেতবোৰ গুৰুত্বপূৰ্ণ তথ্য এক প্ৰকাৰ SBR ব্ৰাঞ্চে জানিবলৈ চেষ্টা কৰিছিল কিন্তু আচৰিত কথা আৰক্ষীয়ে কোনো এটা বিষয় কিন্তু ডাটা বিশেষ ডাটা কিন্তু আৰক্ষী SBR কিন্তু জমা দিব নোৱাৰিলে গতিকে এই বিষয়টোক লৈ দিশপুৰ আৰক্ষীয়ে এক প্ৰকাৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব কাৰণ 10 দিন এজন আছামীক
বিখেকই বেলতলার এটা এপার্টমেন্ট এনক্লেভ রয়্যাল এনক্লেভত জি ধরনের প্রশিক্ষণ দিয়ার অভিযোগ আহিছিল তার কোঠা নম্বর পর্যন্ত প্রকাশ করা হৈছিল সেই সময় তদন্তর আওতাত নাহিল নেকি সেই বিষয় সময় নিশ্চয় যদি আমি চাও বেলতলার অজন্তা পথৰ সমীপত থকা একটা বিশেষ অট্টালিকার নাম লৈও আলফার শিবিরের পৰা মানক বৰগোহাঁইয়ের কেম্পটোর বিস্ফোরক তথ্য উচ্চারণ করেছিল তাত আলফারলৈ যোৱা চোৰাংচোৱাত তাত প্রশিক্ষণ করা তথ্য প্রকাশ পাইছিল কিন্তু তারপর মানক চলিহাক যেতিয়া পশ্চিমবঙ্গৰ পৰা গ্রেপ্তার করা হল আরক্ষী বাবা ললে এজন দুরন্ধরক গ্রেপ্তার করে কিন্তু যিসমূহ অন্তর্নিহিত যিসমূহ অভিযোগ আছিল যিসমূহ অভিযোগক লৈ এক প্রকার আলফা স্বাধীন আর আনকি অসম আরক্ষীর মাজত মতানৈক্যর পরিবেশও সৃষ্টি হয়েছিল কিন্তু তারপর এই যিজন ধুরন্ধর মানক চলিহা তেওঁৰ হাতত আমি পিস্তল দেখিছিলোঁ দুটাকৈ সেই যি পিস্তলৰ উৎস আরক্ষী কেবল সাধারণ একটা উৎস লাভরতে সমগ্র তথ্য বান্ধন অর্থাৎ সমগ্র বিষয়টি গাপ দিবলৈ চেষ্টা করলে গতিকে তারপর মানক চলিহার বিষয়টুক লৈ অসম আরক্ষীর বর্তমানের স্থিতি কিন্তু আটাইতকৈ রহস্যজনক তার মাজতে কোনো ধরনের স্থিতিয়ে প্রকাশ নকরিলে কোনো ধরনের স্পষ্টীকরণে দীপাঙ্কর দাঙি নধরিলে অসম আরক্ষীয়ে মানক বৰগোহাঁই সন্দর্ভত কিন্তু বহুবার স্পষ্টীকরণ দিলে যে মানক বৰগোহাঁই নামৰ কোনো যুবক 2021 চনত অসম আরক্ষীত নিযুক্ত হওয়া নাছিল কিন্তু এইজন মানক চলিহা যিজন মানক চলিহাক এছ বিৰ জোনেল হেড বুলি কৈ আহিছে মানক বৰগোহাঁই আৰু আলফা স্বাধীনে সেই সময়তে কিন্তু এইজন মানক চলিহাৰ বিৰুদ্ধে বা মানক চলিহা সন্দৰ্ভত কোনো স্পষ্টীকৰণেই নিদিলে অসম আৰক্ষী তাতে আকৌ সেই বিশেষ আৰক্ষীয়ে আজি উপস্থিত হৈছে দিছপুৰ থানাত যত চাওক যোৱা দুটা বছৰ পূৰ্বে অৰ্থাৎ 2021 চনৰ এটা গোচৰটোৰ ভিত্তিত মানক চলিহাক গ্ৰেপ্তাৰ কৰা হ'ল গতিকে নতুন যিসমূহ অভিযোগ আহিল সেই অভিযোগসমূহ কিন্তু বিষয়ে আৰক্ষীয়ে কোনো দৃষ্টিয়ে নকৰিলে অৰ্থাৎ তেওঁলোকে কোনো মনোযোগ দিয়া প্ৰকাৰ পৰিলক্ষিত নহ'ল যাৰ মাত্ৰ উদাহৰণ আমি দেখুৱাইছো যে 420 আৰু 406 মাত্র দুটা আইপিসি যে দুটা আইপিসি সাধারণভাবে দুদিন পিছত জেলের পর ওলা আহি পুনের রাইজক মাধমার সুধাব ধুরন্ধামী কামবিলাক চলাই যাব দুই নম্বরী টাকা পুনের ঘটিবলে চেষ্টা করবে গতিকে সেই ধুরন্ধরের বিরুদ্ধে আরক্ষী যে কোনো ব্যবস্থা নললে সাধারণ কেবল জেললে প্রেরণ করলে কিন্তু দশটা দিন জিম্মাত রাখিলে আরক্ষী সেই দশটা দিনের কি তথ্য উলিয়াব পারে আটাইবর বিষয় কিন্তু দিসপুর আরক্ষী থানা জবাবদিহি হব লাগিব এছ বিৰ সন্মুখত যার বাবে আজি এছ বিৰ একটা শীর্ষ বিষয়া আরক্ষীর দল আজি আহি দিসপুর আরক্ষী থানা হাজির হয়েছিল কেতবর নতুন তথ্য উলিয়াবলে চেষ্টা করেছিল কিন্তু ফলাফল এক প্রকার দশদিনিয়া আরক্ষীর জিম্মাত কি কি তথ্য উন্মোচিত হল সকলখিনি এই মুহূর্তে সাব পরীক্ষা করে ধন্যবাদ দীপাঙ্কর আমি পরবর্তী সময় আরো অধিক খবর লাভ করি জোনাইত মেট্রিক পরীক্ষা কেন্দ্রর চকিদারের জব্দ করা হয়েছে জাপে জাপে নকল বৃহৎ পরিমাণের নকল জব্দ করা হয়েছে চারিজনক আটক করা হয়েছে এইবার নকল যোগানত নামিল স্বয়ং শিক্ষাগুরু চতুর্থ বর্গর কর্মচারী জোনাইর মুরকং চেলেক বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ের পরীক্ষা কেন্দ্রত বৃহৎ পরিমাণের নকলসহ আটক এজন শিক্ষক এজন চতুর্থ বর্গ আর তৃতীয় বর্গর কর্মচারীর লগতে এজন কম্পিউটারের দোকানী পরীক্ষা আরম্ভ হওয়ার কিছু সময়ের পিছতে বিদ্যালয় কেন্দ্রর চকিদারজন স্কুটি লৈ সিঙরা আনিবলৈ গৈছে উভতি আহি পরীক্ষা কেন্দ্র পোৱাৰ সময়তে দায়িত্ব থকা আরক্ষীয়ে চকিদারজনক খন্দে বহত স্কুটিখন পরীক্ষা করতে উলাল আসল কথা স্কুটির ভিতৰত চাহৰ সিঙৰাৰ সলনি জাপে জাপে উলাল নকল ঘটনার পিছতে চকিদারজনক সোধা পোছা করার অন্তত আরক্ষীয়ে এখন অপ্রাদেশিকৃত বিদ্যালয়ের এজন শিক্ষক এজন তৃতীয় বর্গর কর্মচারী আর এজন কম্পিউটারের দোকানীক আটক করে আটাইয়ে নকল যোগান দিয়ার অভিযোগত আটক করা হয়েছে কোন নম্বর পরীক্ষা গৃহত কোনজন পরীক্ষার্থীক নকল যোগান ধরব লাগে পরীক্ষার্থীর রোল নম্বর আর নাম সহ চতুর্থ বর্গর কর্মচারীর নকল উদ্ধার করলে আরক্ষীয়ে পরীক্ষা গৃহত ছাত্রক নকল যোগান দিয়ার অভিযোগত আরক্ষী আটক করার লোক কেজন হল অপ্রাদেশিকৃত কলেজিয়েট হাইস্কুলের বিষয় পদ্মকুলি তৃতীয় বর্গর কর্মচারী লীলাধর পাইং বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ের চতুর্থ বর্গর কর্মচারী দেবেন পাটির আর কম্পিউটার দোকানের স্বত্বাধিকারী ধীরাজ দুয়ারা আনহাতে ঘটনার পিছতে জোনাই রাংকপ তিনিয়ালিত রাংকপ ডিজিটেল জে জি এ কম্পিউটার এডুকেশন সেন্টারত অভিযান চলাই নকল ফটোস্টেট মেশিন সহ বহু সামগ্রী আরক্ষীয়ে জব্দ করে ইতিমধ্যে জোনাই আরক্ষীয়ে চারিজনক আটক করে তদন্ত অব্যাহত রাখিছে Thank you.
কারণে দিছিলে কয় দিয়াকছ নকন মই কারবার কারণে দিবলৈ যোৱা নাই মই কিবা চাহ খাবৰ কাৰণে কিবা এটা আনিছিলোঁ আপোনাৰ স্কুটিৰ পৰা পাইছে আপোনাৰ স্কুটিৰ কোনে ৰাখিছে তেনেহ'লে নকল কিনে তাৰ ওপৰত তিনিআলি কেইজনমান ল'ৰা আছিলে সিহঁতে মোক ঘূৰাই দিলে আপুনি স্কুলৰ কি আছিলে চকীদাৰ হয় নাম কি হয় আপোনাৰ কি আপোনাৰ হাতত দি পঠাইছিলে মোৰ হাতত নহয় স্কুটিত অলপ লোকচোন এইটো লৈ যাব দি দিবলৈ ক'লে আনিছিলোঁ আৰু এনেদৰে নানান খামখেয়ালি নানান বিসংগতি হাইস্কুল শিক্ষান্ত পৰীক্ষাত পৰীক্ষা কেন্দ্ৰত হাল সলনি হ'ল প্ৰশ্নকাকত সমাজ বিজ্ঞানৰ পৰীক্ষাত বিতৰণ কৰা হ'ল সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত কোকৰাঝাৰৰ এম হিম্মত সিংকা হাইস্কুলত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা প্ৰশ্নকাকত হাল সলনি হোৱাত বিপাঙত পৰে পৰীক্ষাৰ্থীসকল যাৰ ফলত কেন্দ্ৰটোত পলমকৈ আৰম্ভ হয় সমাজ বিজ্ঞানৰ পৰীক্ষা সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ আঠ দিন পূৰ্বে কেন্দ্ৰটোত প্ৰশ্নকাকত বিতৰণ হোৱাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ কিয়নো 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ পৰীক্ষা মই যেতিয়া বেল কিবা দিয়া নাই ৱাৰ্নিং এটা দিয়ে না তাৰপিছত এতিয়া মানে দেখিলোঁ টাইমটো হৈ গ'ল দিয়া নাই তাৰপিছত পুলিচো দেখা পালোঁ পিছত মানে ইজনে সিজনে এনেকৈ কৈ আছে যে কিবা কোৱেশ্যনটো বোলে বেলেগ হৈ আহিছে আৰু কি তাৰপিছত মেডামক গৈছে এনেকৈ তাৰপিছত মানে 9:08 মানে দি দিছে আৰু পৰীক্ষাটো আৰম্ভ হৈছে ভালে ভালে চলি আছে তাৰপিছত আমি এইটোৱে কৈছোঁ যে ভালে ভালে চলিলে ভালে আৰু 10-15 মিনিটমান যিখিনি মানে টাইম কিবা হৈ গ'ল অভাৰ হৈ গ'ল এইখিনি আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে দি দিলে মানে পৰীক্ষাখিনি ভাল হ'ব আৰু কি চবৰে আজি ছ'চিয়েল চায়েন্স আৰু পেপাৰটো কি আহিছিল পেপাৰটো শুনামতে জেনেৰেল চায়েন্স বুলি আহিছিল তাৰপিছত আকৌ এইটো মানে ঠিক হৈ গৈছে অসুবিধা নাই কোনো যে আমাৰ যিটো কুৱেশ্যন পেপাৰৰ যিটো পেকেট আছিলে ডি এন হিম্মত সিংকাৰ সেইটো ওপৰত লিখা আছিলে যে জেনেৰেল চৰি ছ'চিয়েল চায়েন্স বুলি কিন্তু ভিতৰত কুৱেশ্যনটো আছিলে জেনেৰেল চায়েন্স কিন্তু এইবাৰৰ যিটো পেকিং সেই পেকিংটো এনেকুৱা ধুনীয়াকৈ কৰিছে যে ওপৰত কিবা বাই চান্স যদি বেলেগ ছাবজেক্টৰ যদি ছাবজেক্টটো থাকে তথাপিও ভিতৰত আমি দেখা পাওঁ যিটোকে ট্ৰান্সপাৰেঞ্চি আছে কাৰণ ভিতৰতো আৰু পেক কৰা থাকে গতিকে সেইটো দেখাৰ লগে লগে মোক ইনফৰমেশ্যনটো দিছে আৰু লগে লগে আমি মানে সেৱাক আমি জনাই দিছোঁ চেয়াৰমেন ছাৰক জনাই দিছোঁ তাৰপিছত লগে লগে আমি থানাত গৈ পেলাই সেইটো ৰাখি আকৌ আমি মানে বেলেগ এটা যিটো আমাৰ আজি হ'ব লাগিছিলে মানে এই ছ'চিয়েল চায়েন্স তো সেইটো আনিছোঁ আৰু আমি টাইমতেই প্ৰায় পোৱা নিচিনা বুলি আমি ক'ব লাগিব যে 10-15 মিনিট আমি এক্সটেনশ্যন তেওঁলোকক আমি কৰি দিছোঁ গতিকে কোনো এটা মানে খেলি মেলি হোৱা নাই সেইটো মোৰ ছাইডৰ পৰা মই স্পষ্টতা কৰি দিছোঁ আৰু মই ইনস্পেক্টৰ অফ স্কুলছ হয় কোকৰাঝাৰৰ গতিকে কোনো এটা খেলি মেলি হোৱা নাই টাইম বঢ়াই দিয়া হৈছে হয় তেওঁলোকে মোক কৈছিলে 10 মিনিট বা 15 মিনিট গতিকে মই কৈছোঁ এইটো চালেই হ'ল কাৰণ ষ্টুডেণ্টে মানে ডিপ্ৰাইভ হ'ব নালাগে ষ্টুডেণ্টে যাতে মানে আমাৰ খেলি মেলিৰ কাৰণে যাতে ষ্টুডেণ্টবিলাকৰ সমস্যা নহয় সেইটো চাই পেলাই তেওঁলোকে যিমান দেৰি হৈছিলে সেই টাইমটো বঢ়াব লাগে আৰু 10-15 মিনিট তেওঁলোকে বঢ়াই দিছে শিশু শ্ৰমিকৰ বিৰুদ্ধে মহানগৰীত ৰাজ্যিক পৰ্যায়ৰ পৰামৰ্শ অনুষ্ঠান অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগৰ উদ্যোগত অনুষ্ঠিত হয় এই বিশেষ অনুষ্ঠান ৰাজ্যিক পৰ্যায়ৰ পৰামৰ্শ অনুষ্ঠানত সহযোগিতা আগবঢ়ায় আন্তৰ্জাতিক শ্ৰমিক সংস্থাই এই অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকীও শিশু বিশেষজ্ঞ চলিত মাহৰ অন্তত শিশু শ্ৰমিক নিয়োগ কৰা আৰু শিশুৰ ওপৰত হোৱা অত্যাচাৰৰ বিৰুদ্ধে আইনী পন্থা লোৱা হ'ব বুলি মন্তব্য শ্যামল প্ৰসাদ শইকীয়াৰ বিয়লি খবৰ আমি অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল এটা ব্ৰেকিং নিউজ কংগ্ৰেছ নেতা ৰাহুল গান্ধীলৈ চি আই ডিৰ চমন কে চি বেণুগোপাল জিতেন্দ্ৰ সিঙলৈও চমন
ভূপেন বৰা গৌৰৱ গগৈ দেৱব্ৰত শইকীয়ালৈ সমন চি আই ডিয়ে সমন জাৰি কৰিছে কেইবাজনো নেতালৈ সমন জাৰি জাকিৰ হুছেইন চিকদাৰ ৰমেন কুমাৰ শৰ্মালৈ ন্যায় যাত্ৰাৰ সময়ত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰ 23 ফেব্ৰুৱাৰীত চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ দিনৰ 11:30 বজাত হাজিৰ হ'ব লাগিব আটাইকেইজন পুনৰ জনাইছো কংগ্ৰেছ নেতা ৰাহুল গান্ধীলৈ চি আই ডিৰ সমন কে চি বেণুগোপাল জিতেন্দ্ৰ সিঙলৈ সমন ভূপেন বৰা গৌৰৱ গগৈ দেৱব্ৰত শইকীয়ালৈ সমন চি আই ডিয়ে সমন জাৰি কৰিছে কেইবাজনো নেতালৈ সমন জাৰি কৰা হৈছে জাকিৰ হুছেইন চিকদাৰ ৰমেন কুমাৰ শৰ্মালৈ ন্যায় যাত্ৰাৰ সময়ত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰ 23 ফেব্ৰুৱাৰীত চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে দিনৰ 11:30 বজাত হাজিৰ হ'ব লাগিব আটাইকেইজন অতীত সাংবাদিক হীৰক জ্যোতি মালাকৰৰ সৈতে আমি সংযুক্ত হৈছোঁ হীৰক এফালে যোৰহাটত পথ নিৰ্দেশনা উলংঘা কৰাৰ গোচৰ সমান্তৰালকৈ গুৱাহাটীতো আৰক্ষীৰ বেৰিকেড ভাঙি গুৱাহাটীৰ ভিতৰত প্ৰৱেশ কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছিল ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ বিৰুদ্ধে আৰু যাৰ বাবে কেইবাগৰাকীও কংগ্ৰেছী শীৰ্ষ নেতাক চি আই ডিয়ে সমন জাৰি কৰিছে যিটো ৰাহুল গান্ধীজীৰ ন্যায় যাত্ৰা আছিলে সেই ন্যায় যাত্ৰাৰ সময়ত যোৰহাটকে ধৰি লখিমপুৰ বা বিভিন্ন স্থানত তেওঁলোকে যিহেতু কংগ্ৰেছ কৰ্মীসকলে অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰিছিল আৰু ৰাজহুৱা সম্পত্তি যিটো ধ্বংস কৰা অপৰাধত তেওঁলোকক যিহেতু ইতিমধ্যে সমন জাৰি কৰিছে আৰু চি আই ডিয়ে যিখন সমন জাৰি কৰিছে সেই অনুসৰি তেওঁলোকে 23 ফেব্ৰুৱাৰীত 11:30 বজাত চি আই ডিৰ যি উলুবাৰীস্থিত যি মুখ্য কাৰ্যালয় আছে সেই কাৰ্যালয়ত উপস্থিত হ'ব লাগিব আৰু ৰাহুল গান্ধীৰ লগতেই প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং গৌৰৱ গগৈ সভাপতি ভূপেন বৰাকে ধৰি বিৰোধী দলপতি দেৱব্ৰত শইকীয়া জাকিৰ হুছেইন চিকদাৰ আৰু লগতে ৰমেন শৰ্মাকো এই মুহূৰ্তত সমন জাৰি কৰা হৈছে আৰু তেওঁলোকে সেই সমনৰ ভিত্তিত 23 তাৰিখে তেওঁলোকে হাজিৰ হ'ব লাগিব আৰু বিশেষকৈ ক'ব বিচাৰিম যে যি ন্যায় যাত্ৰা হৈছিলে সেই ন্যায় যাত্ৰাৰ সময়ত যোৰহাটকে ধৰি আদিকৈ বিভিন্ন স্থানত যিহেতু অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হৈছিলে ৰাজহুৱা সম্পত্তি ধ্বংস হৈছিলে আনকি গুৱাহাটী মহানগৰীত যি ন্যায় যাত্ৰা আছিলে ন্যায় যাত্ৰাৰ ভিতৰত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল বেৰিকেড ভাঙি ভিতৰত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল তাৰ বাবেও ৰাহুল গান্ধীক ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে বশিষ্ঠ থানাত 2টাকৈ গোচৰ ৰুজু কৰা হৈছে আৰু মুখ্যমন্ত্ৰীয়ে এটা কথা বাৰে বাৰে কৈছিল যে ৰাহুল গান্ধী পুনৰ আহিব অসমলৈ আহিব লাগিব আৰু সেই কথা যেন সঁচা প্ৰতিপন্ন হৈছে আৰু এইখন যি চি আই ডি যি সমন সেই সমনৰ পৰা এটা কথা ওলাই পৰিছে আৰু এই 23 তাৰিখে যি তেওঁলোকে 28জন তেওঁলোকে হাজিৰ হ'ব লাগিব হাজিৰ হোৱাৰ পিছতেই তেওঁলোকক আচলতে কি অৱস্থা লক্ষণীয় হ'ব কিন্তু আটাইতকৈ ডাঙৰ কথা যে যি ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰা কৰিছিল সেই ন্যায় যাত্ৰা কিন্তু বিভিন্ন স্থানত বিধি বহালি দেখিবলৈ পোৱা গৈছিল ইয়াৰ পূৰ্বে যিটো ন্যায় যাত্ৰাৰ সময়ত আমগুৰিৰ পৰা আৰম্ভ কৰিছিল আমগুৰিটো অংকিতা দত্তই যিটো প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল আৰু তাৰে পাছত যোৰহাটত প্ৰৱেশ কৰাটো তেওঁলোকৰ বিভিন্ন পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছিল আৰু 23 তাৰিখে যি এই হাজিৰ হ'ব কৈছে 11:30 বজাত হাজিৰ হ'ব ৰাহুল গান্ধী হাজিৰ হ'বনে নাই সেয়া লক্ষণীয় হ'ব আৰু আনকি কে চি বেণুগোপালকো ইতিমধ্যে সমন জাৰি কৰিছে আৰু সমনত এটা কথা স্পষ্টকৈ উল্লেখ কৰা হৈছে যে তেওঁলোকে 11:30 বজাত তেওঁলোকে হাজিৰ হ'বই লাগিব আৰু হাজিৰ হোৱাৰ বাবে ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে কিন্তু ইতিমধ্যে কে বি বাইজু আৰু ভূপেন বৰাক যোৰহাট সদৰ থানাত জেৰা চলোৱা হৈছে হীৰক আৰু এতিয়া বাকীসকল শীৰ্ষ নেতা মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যেই সকীয়াই দিছিল ৰাহুল গান্ধীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব জি পি সিঙেও জনাইছিল গোচৰ ৰুজু কৰাৰ কথা আৰু সেই মৰ্মে ৰাহুল গান্ধী গৌৰৱ গগৈৰ পৰা আৰম্ভ কৰি এইসকল শীৰ্ষ নেতাক এতিয়া সমন জাৰি কৰা হৈছে স্বাভাৱিকতেই 24ৰ নিৰ্বাচনৰ পূৰ্বে ফল ঠেকত পৰিব দলটোৱে এনে বিপৰ্যয় লগ নেৰা হৈছে কংগ্ৰেছক নিশ্চয়কৈ বিপৰ্যয় এক প্ৰকাৰ লগ নেৰা হোৱা দেখিবলৈ পোৱা গৈছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে কৈছিল যে সংবাদ মাধ্যমত যে তেওঁ ৰাহুল গান্ধী পুনৰ আহিব অসমলৈ আহিব লাগিব আৰু তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিলে বশিষ্ঠ থানাত যিভাগে আচলতে যিদিনাখন গুৱাহাটীত ৰাহুল গান্ধীৰ যি ন্যায় যাত্ৰা আছিলে এই ন্যায় যাত্ৰাৰ সময়ত অপ্ৰীতিকৰ পৰিস্থিতিৰ লগতে যিহেতু বেৰিকেড ভাঙি চহৰৰ মাজমজিয়া প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল যে তেওঁলোকক বাধা দিয়া হৈছিল আৰু তাৰে পিছতে গোচৰ ৰুজু কৰা হৈছিল আৰু সমান্তৰালকৈ জি পি সিঙৰ নিৰ্দেশ দিয়া হৈছিল যে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু আৰক্ষী সঞ্চালকগৰাকীয়ে সেই অনুসৰি চি আই ডিটো গোচৰ ৰুজু কৰিছিল আৰু তাৰে ভিত্তিত তেওঁলোকে পূৰ্বতে চাইছিল যে আচলতে ক'ত ক'ত তেওঁলোকে এনেধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰিছিল বা ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছিল আৰু সেইবোৰ প্ৰমাণ লৈ আচলতে তেওঁলোকে চি আই ডি গোচৰ ৰুজু কৰিছিল আৰু গোচৰ ভিত্তিত ইতিমধ্যেই আজি সমন জাৰি কৰা হৈছে আৰু এই যি শীৰ্ষ বিষয়াকেইজন সেই বিষয়াকেইজনৰ উপস্থিত থাকিবৰ বাবে ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে আৰু 11:30 বজাত তেওঁলোকে উপস্থিত থাকিব লাগিব আৰু যদি চাই কংগ্ৰেছৰ যি বিপৰ্যয় সেই বিপৰ্যয় কিন্তু এক প্ৰকাৰ লগ নেৰা হৈছে বিপৰ্যয় লগ নেৰা হৈছে আৰু তাৰ ওপৰত এনেকুৱা ধৰণৰ সমন বাৰুকৈ হলঠেকত পৰিব এতিয়া কংগ্ৰেছ নেতৃত্ব ধন্যবাদ জনাইছোঁ হীৰক আপোনাক আৰু এয়া আমি জনালো কে চি বেণুগোপালৰ পৰা আৰম্ভ কৰি জিতেন্দ্ৰ সিঙলৈ ৰাহুল গান্ধীৰ পৰা আৰম্ভ কৰি গৌৰৱ গগৈলৈ সকলোকে চি আই ডিয়ে সমন জাৰি কৰিছে মানকাছৰৰ হাত শিঙি মাৰি জিলা চিকিৎসালয়ত চিকিৎসকৰ অৱহেলাত এগৰাকী ৰোগীৰ মৃত্যু
দক্ষিণ হালমারা মানকাসর জেলা চিকিৎসালয়ত চিকিৎসাধীন হয়ে আছিল সত্তর বছরিয়া জলবাহার নামৰ রোগীজন। চিকিৎসক ডাক্তর আবদুল্লার অবহেলার বাবে জরুরীকালীন বিভাগত মৃত্যু হওয়ার অভিযোগ পরিয়ালর লোকর। হাত চিঙিমারি জেলা চিকিৎসালয়ের জরুরীকালীন বিভাগত চিকিৎসাধীন হয়ে আছিল রোগীজন। চিকিৎসালয়ত মৃত্যু হওয়া রোগীজন হুকসর থানা এলাকার ঝাকঝাপা গাঁওয়ার জলবাহার বলে জানিপরা হয়েছে। আজি পুয়ার ভাগত হাত চিঙিমারি জেলা চিকিৎসালয়ের জরুরীকালীন বিভাগত রোগীজনক ভর্তি করা হয় যদিও চিকিৎসক ডাক্তর আবদুল্লা শেখর অবহেলার বাবে রোগীজনের মৃত্যু হয় বলে পরিয়ালের লোকে অভিযোগ উত্থাপন করে। সম্প্রতি ঘটনা কেন্দ্র করে মৃত্যু হওয়া লোকজনের পরিয়ালের মাজত এক হোকাকুল পরিবেশের সৃষ্টি হয়েছে। আনহাতে মৃত্যু হওয়া লোকজনের পরিয়ালের লোকে জেলা চিকিৎসালয়ের অধীক্ষক ডাক্তর শামসুলক তদন্তর বাবে জবাবদিহি করে। আমি তো কথা বার্তা কোয়া পেশেন্ট লই আসো, মেডিসিন দেওয়ার পিছত অল্প বেশি হয়েছে, বেশি হওয়ার পিছত আমি ডাক্তার কল স্যার অল্প সাই আহলে ভালো হলে কর র এক এক করে স্যার আমি তিনবার গেছো। হ্যাঁ, তিনবার যাওয়ার পিছত হে আমাক কল কি নহলে বাহারত লই যা আর নহলে বিলাক ডাক্তারক দেখা। কি স্যার আমি সময় নাপাও, কিন্তু আপনি সাই আহক, কমসে কম সাই আহক, কিবা যদি বাহারত লই যাব লাগে আমি তো লই যাম। দশ পনেরো মিনিট পিছত ডেট হয়ে গেছে স্যার, ডক্টর আমার ওসরত যাওয়াই নেই স্যার। মরার পিছত যেটা আমি মানে অল্প মাতছি, হ্যাঁ অল্প বদবাল অল্প জোরে অল্প হয়েছে আর কি আমার, তিতিয়া ডাক্তার নিজে গেছে কয় কি করবে, আমি তো বহি না আসলো না স্যার, বহি না আসলে স্যার যদি এমার্জেন্সি রুম হয় তো, হ্যাঁ তো পেশেন্টকে আপনি কিও সাবা না গেল, আপনি যদি পেশেন্টকে চাইলে হয় তাহলে তো এনেকে নহলে। ভারতর গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিক।